কবিতার শিরোনাম এতি নবজাতকর আর্তনাদ, কথা ধরিত্রী শ্রাবণ, কণ্ঠ আর সঙ্গীত শিবানন্দ বড়ুয়া। মুখ চোৱা মা, মই এতিয়াও জীয়াইছো, তুমিয়েতো পেলাই গৈছিলা মোক এই নলাটোত। আজি সন্ধিয়ালৈ মই ইয়াতে আছো। তোমাৰ গৰ্ভত থাকোঁতে ৰাতিৰ গাজনিত মই তোমাক খাব দিছিলোঁ, কিন্তু যোৱা ৰাতিৰ গাজনিত মই ভয় খাইছিলোঁ মা, কাৰণ তুমি পেলাই যোৱা নলাটোত মই যে অকলে আছিলোঁ। বুকুৰ ৰুমৰ পৰা মোক আঁতৰ কৰি নাজানো কি পালা তুমি, যাৰ বাবে এই দুৰ্গন্ধ নলাটোত মোক তুমি স্থান দিলা। শুনিছিলোঁ মা হেনো মমতাময়ী, কিন্তু এতিয়া ইয়াক কিহৰ স্বৰূপ দেখালা মা, যাৰ বাবে সকলোৰে মুখত তুমি আজি পাষাণ মাতৃ বুলি খ্যাত হ'লা। বৰষুণ গাজনিৰ মাজতেই গোটেই ৰাতিটো পাৰ কৰিলোঁ মা, বহুত চিঞৰিলোঁ, বহুত চিঞৰিলোঁ মই, তথাপিও তোমাক কাষত নাপালোঁ দেখোন। মই ভাবিছিলোঁ মোক থৈ তুমি আকৌ উলটি আহিবা, মোক কোলাত তুলি ল'বা আৰু মোৰ পিয়াহ আঁতৰাবা, কিন্তু ৰাতিটোও পাৰ হ'ল আৰু তোমাৰচোন খবৰেই নাই মা। ক'ৰ পৰা জানো কেইটামান পৰুৱাই আহি গোটেই গাটো আৱৰি ধৰিছিল, হয়তো চাগে সুৰক্ষা দিবলৈ কেনে কৰিছিল। মোক পৰুৱাকেইটাই বৰকৈ কামুৰিছিল মা, উহ বৰ কষ্ট পাইছিলোঁ। তথাপিও মোৰ কান্দোন আনৰ কাণত পৰাগৈ নাছিল মা, কেনেকৈনো শুনিব, তুমিওতো জানা এই পৃথিৱীলৈ অহা মই এদি এদিনীয়া নৱজাতক মা। মা, তোমাক হেৰুৱাই গোটেই ৰাতিটো মই ছটফটোৱাৰ দৰে তুমিও বাৰু এবাৰো ছটফটাইছিলানে? বাদ দিয়া, বাদ দিয়া সেইবোৰ কথা, ময়ো যে আৰু কিবোৰ কৈ আছোঁ। কিন্তু এতিয়া আৰু তুমি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। তুমি চাগে ভাবিছিলা মই জীয়াই নাথাকিম, হয়তো তুমি সুখীও হৈছিলা, কিন্তু এয়া তোমাৰ দুৰ্ভাগ্য নে মোৰ সৌভাগ্য মই নাজানো, কাৰণ মই যে এতিয়া জীৱিত, আন এগৰাকী মাতৃৰ কোলাত এতিয়া মই সুৰক্ষিত মা। এতিয়া তুমি সুখী নে মা? মই কিন্তু সেই কোলাত এতিয়া সম্পূৰ্ণ সুখী। তোমাক ধন্যবাদ মা, ন মাহ ন দিন তোমাৰ গৰ্ভত মোক আশ্ৰয় দি নিজ হাতেৰে মৃত্যুৰ দুৱাৰদলি গচকোৱাৰ বাবে তোমাক অশেষ ধন্যবাদ। মই এতিয়া হস্পিটেলৰ আইচিউত আছোঁ মা, মৃত্যুৰ দুৱাৰদলিৰ পৰা উভতি আহি বৰ দুৰ্বল অনুভৱ কৰিছোঁ আৰু নোৱাৰিছোঁ। সুখী হোৱা মা, তুমি সুখী হোৱা।